সকল মোৰ নাম ৰেকি বাফেৰি, মোৰ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক শিকাব ওলাইছোঁ গুগল মেপত কেনেকৈ আপুনি নিজৰ নাম আপোনাৰ মানে লোকেশ্যনটো কেনেকৈ দিব পাৰে। ধৰক আমি যদি কৈ দূৰলৈ জেগালৈ যাওঁ, ধৰক গুৱাহাটী ধৰক এনেকুৱা এডোখৰ জেগাত যাওঁ যিডোখৰ জেগা আমি কেতিয়াও যোৱা নাই বা সেইডোখৰ জেগা আমি চিনি নাপাওঁ, এতিয়া আমি কি কৰোঁ যে গুগল মেপত সেই জেগাডোখৰ নামটো আমি টাইপ কৰি দিওঁ। টাইপ কৰি দিয়াৰ পিছত সেই জেগাডোখৰ লোকেশ্যনটো ওলাই যায়, আমাক ৰাস্তা দেখাই দিয়ে যে এইটো ৰাস্তাদি যাব লাগে, এনেকৈ গৈ মানুহডোখৰ জেগা পাই যায়, সেনেকৈ একজেক্ট লোকেশ্যনটো ওলাই যায়। মই আজি আপোনাক শিকাব লৈছোঁ যে কেনেকৈ আপোনাৰ ঘৰটো সেনেকুৱা লোকেশ্যন এৰিয়াত আপুনি কেনেকৈ আপোনাৰ গুগল মেপত সোমাব পাৰিব, বা আপোনাৰ দোকানখনত আপুনি গুগল মেপত চালে বোলে এখন আপোনাৰ দোকান, এখন হেৰিয়ৰ দোকান, বোলে হোটেল, বোলে এখন মোৰ আমুকৰ দোকান, এনেকৈ গুগল মেপত ওলাই যাব। আপুনি কেনেকৈ দিব পাৰিব আপোনাৰ নিজৰ দোকানখন বা আপোনাৰ যিকোনো নিজৰ ঘৰটো। এতিয়া ধৰক মোৰ দিয়া আছে, আপুনি মই আপোনাক দেখাইছোঁ চাওক, মোৰ দেখা আছে ৰেকি আফ্ৰিডি হোম লিখা আছে, আপোনালোকে চাই লওক এইটো ভিডিঅ'। তাৰপিছত ঠিক এনেধৰণে আপোনাৰ নিজৰ দোকানখনো এনেকৈ আপোনাৰ বোলে আমুক দোকান, এনেকৈ মানে যিকোনো আপোনাৰ দোকান নামটো দি পেলাই আপোনাৰ দিব পাৰে, এনেকৈ মানে পাৰে। ছ' যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে আপোনাৰ কোনো ধৰণৰ পইচা নাকাটে আপোনাৰ পৰা, লাইক কৰিব, শ্বেয়াৰ কৰিব আপোনাৰ কোনো ধৰণৰ পইচা নাকাটে। ছ' যদি আপোনালোকে ভিডিঅ'টো ভাল লাগে মোৰ, আপোনালোকে মোবাইলত গুগলৰ মেপখন আপোনালোকে অ'পেন কৰি লওক। এইটো দেখিছে চিম্বল, এইটো চিম্বল আপোনালোকে অ'পেন কৰি লওক গুগলৰ মেপখন। মেপখন অ'পেন কৰি লোৱাৰ পিছত এনেকৈ আহিব আপোনাৰ, এনেকৈ আহি যাব। এইটো আপোনাৰ লোকেশ্যনটো আপোনাৰ অন আছে নাই আপুনি চাই লওক, এই লোকেশ্যনটো এইটো দেখিছে। মই দেখাই দিব, মই চেষ্টা কৰিম আপোনালোকক দেখাই দিব লোকেশ্যনটো অন কেনেকৈ কৰে। এইটো চৰি, আপোনালোকে লোকেশ্যনটো নিজে আপোনালোকে অন কৰি লওক। অন কৰি লোৱাৰ পিছত মই দেখাই আছোঁ, ঠিক আছে। আপোনালোকে নিজৰ লোকেশ্যনটো আপোনালোকে অন কৰি ল'ব, তেতিয়া আপোনাৰ একজেক্ট লোকেশ্যনটো ওলাব। আপুনি যদি ঘৰত আছে, আপুনি এইটো দেখিছে লোকেশ্যনৰ চিম্বল হয়, এইটোত ক্লিক কৰি দিব, আপোনাৰ একজেক্ট লোকেশ্যনৰ সেইটো ওলাই আহিব। এইটো দেখিছে আপোনালোকৰ একজেক্ট লোকেশ্যন হয়। তাৰপিছত আপুনি কি কৰিব, এই তিনিডাল চেইন দেখিছেনে, এইডাল ইয়াত আপোনাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ আহি যাব, এনেকৈ অহাৰ পিছত অলপ আপুনি তললৈ আহিব, এখন অলপ তললৈ টানি ল'ব ইয়াত। তাৰপিছত লিখা আছে আপোনালোকে দেখিছে এড এ মিচিং প্লেচ, ইয়াত দেখিছেনে, ইয়াৰ সহায়ত আপোনালোকে নিজৰ এড্ৰেছটো আপুনি ঘৰ বা দোকান যিকোনোটো আপুনি দিব পাৰিব। এইটো ক্লিক কৰাৰ পিছতে এনেকৈ এখন আহিব। তাৰপিছত ইয়াত প্লেচ নেম সুধিছে, আপুনি কি নাম দিব বোলে আপোনাৰ দোকান, বোলে কি দোকান, দোকানখনৰ নাম বা যিয়ে দিয়ে। এতিয়া ধৰক মই ঘৰটো নাম দিছোঁ, যেতিয়া মোৰ ৰেকি আফ্ৰিডি হোম দি দিম। আপুনি ধৰক যদি ফাৰ্মাচী হয় আপোনাৰ ফাৰ্মাচী লিখিব, বা হোটেল হ'লে হোটেল লিখিব, যি হয় আপুনি সেইটো লিখিব। তাৰপিছত আপোনাক সুধিছে লোকেশ্যনটো সুধিছে, আপুনি কোনটো লোকেশ্যন দিব। আপুনি প্ৰথমতে মেপখন অ'পেন কৰি এনেকৈ জুম কৰি গৈ থাকিব, গৈ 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 আৰু জুম কৰিব, এনেকৈ ইয়াত ব্লু চাৰ্কেলটো আহিব ন, তাৰপিছত এনেকৈ সেইডোখৰত ক্লিক কৰি দিব, এই ৰঙা চিনটো দি পেলাই এইডোখৰত ক্লিক কৰি দি ওপৰত এইটো দেখিছেনে অ'কে লিখা আছে, এইটো অ'কেটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মেপখন মানে আপোনাৰ লোকেশ্যনটো হেৰি মানে আপোনাৰ লোকেশ্যনটো ইয়াত ছেট হৈ গৈছে। তাৰপিছত আপোনাক সুধিছে বস্তু, আপুনি যে লিখি দিলে হয় আপুনি কি আপোনাৰ দোকান নে ঘৰ নে কি লিখি দিলে, ইয়াত তাৰপিছত চুজ কৰিব দিছে যে আপোনাৰ কি হোম নে ঘৰ নে ৰেষ্টুৰেণ্ট, স্কুল, কেফে, শ্বপিং মল নে বাৰ, কি মানে আপোনাৰ যিটো হয় আপুনি সেইটো ইয়াত ছিলেক্ট কৰি দিব। আপোনাৰ যি হয় বোলে দোকান চপিং যি, ইয়াত চব অপশ্যন আছে, আপোনালোকে চাই ল'ব ভালকৈ। মই আপোনাৰ জাষ্ট দেখাবৰ কাৰণে জাষ্ট দেখাই দিছোঁ আৰু। এতিয়া ধৰক মোৰ আপোনাৰ হোম হয়, মই হোমটো ক্লিক কৰিছোঁ, এইটো দেখিছে হোমটো ক্লিক কৰাৰ পিছতে আৰু ভৰাবলগীয়া ইয়াত সেনেকৈ নাইকিয়া, আৰু ওপৰত এইটো দেখিছে অপশ্যনটো, এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত নেটৱৰ্কটোত প্ৰব্লেম হৈ আছে, চৰি, আকৌ এবাৰ মই দেখাইছোঁ, আকৌ এবাৰ ক্লিক কৰিব, এইটো হৈ গৈছে, দেখিছেনে এইটো মোৰ লোকেশ্যনত আপোনাৰ মোৰ আহি গৈছে। এতিয়া মোৰ এইটো লোকেশ্যনত মোৰ এড্ৰেছটো আহি গ'ল, মোৰ প্লেচটোৰ জেগাত মোৰ সেইটো আহি গ'ল, আপোনালোকে চাই ল'ব। মই দেখাই দিছোঁ মোৰ লোকেশ্যনটো আপোনাক দেখাই দিছোঁ, এইটো দেখিছেনে এইটো মোৰ লোকেশ্যনটো, ৰেকি আফ্ৰিডি নামটো লিখাই আহিব, এইটো চাওক।
ৰেকিয়া ফ্ৰিডি হোম মানে এইখিনি আমাৰ মোৰ ঘৰ দলংঘাট বজাৰৰ ওচৰত হয়, বজাৰখন বেছি দূৰ নহয় মোৰ ঘৰৰ পৰা, দেখাই দিছে। এইটো চাওক, মই অলপ জুম কৰি আপোনালোকক দেখাই দিব চেষ্টা কৰিম। এইটো দেখিছেনে, ৰেকিয়া ফ্ৰিডি হোম আহি গৈছে। ঠিক এনেধৰণে আপোনাৰ নিজৰ ফাৰ্ম। যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি ল'ব আৰু ছাইডত থকা যিটো বেল আইকন আছে এইটো প্ৰেছ কৰিব, তেতিয়া আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই যাব। যদি মোৰ ভিডিঅ'টো আপোনালোকক ভাল লাগে তেতিয়াহ'লে লাইক কৰিব।